আজি আমি আপোনালোকক এগৰাকী ব্যক্তিৰ হৈতে এগৰাকী আৰক্ষীৰ হৈতে পৰিচয় কৰাই দিম ইতিমধ্যে সেই আৰক্ষী গৰাকীৰ এখন ফটোগ্ৰাফ সামাজিক মাধ্যমত ব্যাপক ভাইৰেল হৈ পৰিছে আমি আপোনালোকক এই ফটোখন দেখুৱাইছো এখন বিশেষ ফটোগ্ৰাফ যত এগৰাকী আৰক্ষী কনিষ্টবলক দেখিবলৈ পোৱা গৈছে আৰু তেখেতৰ কুছত এটি কণমানি কেঁচুৱা আছে আৰু এই যিখন ফটোগ্ৰাফ গ্ৰহণ কৰা হৈছে ফটোগ্ৰাফৰ পাছফালে যদি আপোনালোকে প্ৰত্যক্ষ কৰে পিছফালে জুই জ্বলি আছে আৰু এটা অঞ্চলৰ মাজেদি এইগৰাকী আৰক্ষীৰ কনিষ্টবল এইদৰে আগবাঢ়ি গৈছে এইগৰাকী আৰক্ষী কনিষ্টবলৰ নাম হৈছে নেত্ৰেশ শৰ্মা আৰু এই নেত্ৰেশ শৰ্মাক কিয় আজি সমগ্ৰ দেশবাসীয়ে চেলুট জনাইছে তাৰ তথ্য এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছোঁ আমি প্ৰথমটো গ্ৰাফিক্স আপোনালোকৰ বাবে লৈ আহিছোঁ এখন ফটোগ্ৰাফক লৈ দেশজুৰি চৰ্চা আৰম্ভ হৈছে আৰু ফটোগ্ৰাফখন হৈছে এইখন আৰু এই ফটোগ্ৰাফত থকা ব্যক্তিগৰাকী হৈছে এইগৰাকী এই ফটোগ্ৰাফখনত কি আছে আমি আপোনালোকক জনাব বিচাৰিছোঁ হাতত এটি কণমানি লৈ এগৰাকী আৰক্ষী বিষয়া এইদৰে তেওঁ আগবাঢ়ি আহিছে জুইৰ মাজত প্ৰাণ ৰক্ষা কৰি এগৰাকী আৰক্ষী বিষয়া আগবাঢ়ি আহিছে পিছফালে জুই জ্বলি আছে দাও দাওকৈ আৰু সেই মুহূৰ্তত নেত্ৰেশ শৰ্মাই কণমানিক লৈ আগবাঢ়ি আহিছে এই ফটোগ্ৰাফখন হৈছে ৰাজস্থানৰ কৰৌলি ৰাজস্থানৰ কৰৌলিত এক সাম্প্ৰদায়িক হিংসাৰ ঘটনা সংঘটিত হৈছিলে দুই ধৰ্মৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু তাৰ পাছত সাম্প্ৰদায়িক হিংসাৰ ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ পিছত এই অঞ্চলটোত থকা দোকান পোহাৰ জ্বলাই দিয়া হৈছিলে এখন দোকানৰ ভিতৰত এই যেতিয়া সাম্প্ৰদায়িক হিংসা হৈছিলে তাত দুগৰাকী মহিলা আৰু এটি শিশু আছিলে আৰু দোকানখনৰ ভিতৰৰ পৰা মহিলাগৰাকীয়ে বাৰে বাৰে সহায়ৰ বাবে আহ্বান কৰিছিলে সেই সময়ত ঘটনাস্থলীত এইগৰাকী আৰক্ষী কনিষ্টবল নেত্ৰেশ শৰ্মা নিয়োজিত হৈ আছিল মহিলা দুগৰাকীৰ চিঞৰ শুনি দোকানখনলৈ তেওঁ আগবাঢ়ি গৈছিলে আৰু এই কথা এইগৰাকী আৰক্ষী কনিষ্টবলে নিজেই বৰ্ণনা কৰিছে সমগ্ৰ দেশত ট্ৰেণ্ড হৈ পৰিছে এই ফটোগ্ৰাফ তাৰপিছত কি হৈছিলে এগৰাকী মহিলাই সহায়ৰ বাবে চিঞৰিছিল আৰু কৈছিলে মোৰ কণমানিটোক বচাওক মোৰ কণমানিটোক কোনোবাই বচাওক আৰু এই চিঞৰ শুনি দোকানখনৰ ভিতৰলৈ এইগৰাকী আৰক্ষী কনিষ্টবল নেত্ৰেশ শৰ্মা তেওঁ দৌৰি যোৱা আৰম্ভ কৰে ইয়াৰ পিছত কি হয় ইয়াৰ পিছত নেত্ৰেশ শৰ্মাই কৈছে যে এগৰাকী মহিলাৰ পৰা চূৰ্ণীখন তেওঁ ল'লে আৰু এই কণমানিটোক এইদৰে এই নীলা ৰঙৰ এইখন কাপোৰেদি মেৰিয়াই তাৰ পাছত জুইৰ মাজৰ পৰা এগৰাকী ছুপাৰ হিৰোৰ দৰে তেওঁ দৌৰি আহিলে নিজৰ জীৱনৰ কথা নাভাবি এই কণমানিগৰাকীক তেওঁ ৰক্ষা কৰিলে আৰু যেতিয়া নেত্ৰেশ শৰ্মাক দৌৰা দেখিলে তেখেতক দেখি বাকী যি দুই তিনিগৰাকী মহিলা আছিলে তেওঁলোকেও এইগৰাকী আৰক্ষী কনিষ্টবলৰ পিছে পিছে দৌৰা আৰম্ভ কৰিলে আৰু সকলোৰে জীৱন ৰক্ষা পৰিল নেত্ৰেশ শৰ্মাৰ এই সাহসিকতাক এতিয়া সকলোৱে প্ৰশংসা কৰিছে দেশত বিভিন্ন বিষয়ক লৈ চৰ্চা চলি থাকে ৰাজস্থানৰ যি ঘটনা সংঘটিত হৈছে সেয়াও সাম্প্ৰদায়িক হিংসাৰ ঘটনা কিন্তু তাৰ মাজত জিলিকি উঠিছে এইগৰাকী আৰক্ষী কনিষ্টবল ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটে নিজে ফোন কৰি তেখেতক পদোন্নতিৰ কথা ঘোষণা কৰিছে তেখেতক এতিয়া হেড কনিষ্টবল হিচাপে দায়িত্ব প্ৰদান কৰিছে ৰাজস্থান চৰকাৰে কিন্তু নেত্ৰেশ শৰ্মা সকলোৰে বাবে আদৰ্শ হৈ পৰিছে এই ফটোখনেই বহু কথা আচলতে বিৱৰণ কৰিছে পিছফালে জুই জ্বলি আছে এইগৰাকী কণমানিক এইখন কাপোৰেৰে ঢাকি নেত্ৰেশ শৰ্মাই নিজৰ দায়িত্ব অতি সুন্দৰভাৱে সমাপন কৰিছে আৰু নিজৰ জীৱনৰ কথা নাভাবি সাম্প্ৰদায়িক হিংসা চলি থাকোঁতে অগ্নিসংযোগ কৰি থাকোঁতে কেইবাগৰাকীও মহিলা আৰু এটি কণমানিৰ জীৱন ৰক্ষা কৰিবলৈ এইগৰাকী নেত্ৰেশ শৰ্মা সফল হৈছে এগৰাকী আৰক্ষী কনিষ্টবলৰ এই ভূমিকাক আমিও চেলুট জনাইছোঁ আৰু দেশবাসীয়ে উচ্চ প্ৰশংসা কৰিছে দেশৰ বাবে মাতৃভূমিৰ বাবে তেওঁ কৰা এই বিশেষ সেৱাৰ বাবে আমাৰ লগত নেত্ৰেশ শৰ্মাৰ মন্তব্য আছে সেই মন্তব্য দেখুৱাম তাৰ পাছতেই ৰাজস্থানৰ মুখ্যমন্ত্ৰীয়ে তেখেতলৈ কিদৰে ফোন কৰিছিল আৰু সকলো কথা কিদৰে বৰ্ণনা কৰিছিলে তাৰ তথ্যও আমি আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিম बहुत तेज लपटें उठी हुई थी दो तीन महिला यहाँ पे चीख रही थी गेट पे फिर एक की गोदी में एक छोटा सा बच्चा था तो चीख रही थी उसने कहा कि कोई मेरे बच्चे को तो बचा लो कम से कम तो मैं भी यहाँ पे था और भी जापता था खूब कोई आग बुझाने की कोशिश कर रहा था सब अपने अपने काम में लगे हुए थे तो मेरी निगाह उन पर पड़ी तो मैं सीधा दौड़ के अंदर घर में घुस गया फिर बच्चे को अपनी गोद में लेके एक दुपट्टा था वो लेडीज के पास उसमें पूरी तरह लपेट के अपने हाथों से कवर करके और एकदम तेज गति से बाहर की तरफ निकल आया मुझे देखकर मेरे पीछे वो दोनों महिला भी मेरे पीछे पीछे तेजी से आ गई ठीक है सर आपने बहुत शानदार काम किया बहुत अनुकरणीय है और मुझे बहुत अच्छा लगा सुनकर के पढ़ करके अभी मैंने आपके डीजी साहब सबको बुलाया था आपके होम कमिश्नर भी थे डीजी थे सब लोग थे तो मैंने कहा भाई आप ऐसे कांस्टेबल को प्रमोट करो
तो मैं हमने तय किया आपको कांस्टेबल हेड कांस्टेबल बनाने का निर्णय किया है, तो मैंने कहा मैं आपको बधाई देता हूँ, शुभकामनाएं देता हूँ। बहुत बहुत धन्यवाद। ड्यूटी थी सर मेरी जो मैंने निभाई थी। ड्यूटी तो कई लोगों की होती है, पर जान को हथेली में रख करके जिस प्रकार आपने इसको अंजाम दिया है वो तारीफ के काबिल है और बहुत साहस दिखा है, उसके लिए आप बधाई के पात्र हैं। मुझे बहुत बहुत शुभकामनाएं, कभी जयपुर आओ तो मिलेंगे आप, ठीक है? ठीक है सर। नमस्कार भाई, नमस्कार। नमस्कार। বৰষাৰণী বিষয়ে এটা ভাল খবৰ লৈ আহিছোঁ। গুৱাহাটী বিহু সন্মিলনীৰ দ্বাৰা আয়োজিত ঐতিহাসিক লতাশিল বিহুতলীত এই বছৰৰ পৰা সংযোজিত হৈছে মৌ কুঁৱৰী আৰু মৌ কুঁৱৰ প্ৰতিযোগিতা। গুৱাহাটী বিহু সন্মিলনী আৰু টাইমেটৰ উদ্যোগত আয়োজন কৰা এই মৌ কুঁৱৰী আৰু মৌ কুঁৱৰ প্ৰতিযোগিতাৰ নিয়মাৱলীসমূহ টাইমেট চেনেলৰ জৰিয়তে সম্প্ৰচাৰিত হৈ আছে। এই প্ৰতিযোগিতাত প্ৰতিযোগীৰ বয়সৰ ঊৰ্ধসীমা 13 বছৰ নিৰ্ধাৰণ কৰা হৈছে। গতিকে কণ কণ নাচনী আৰু বিহুৱাসকলে ৰৈ নাথাকিবা দেই, খৰখেদা কৰা, কিয়নো এই প্ৰতিযোগিতাত যোগদান কৰা অন্তিম তাৰিখ হৈছে 10 এপ্ৰিল।